এই ভিডিওটোত আলোচনা কৰিম দশম শ্ৰেণী গণিতৰ সমান্তৰ প্ৰগতি। এইটো চেপ্টাৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা আলোচনা কৰিম এইটো ভিডিঅ'ত। মই যিকেইটা কুৱেশ্যন দেখাই দিম তাৰে ভিতৰত কমন পৰিব মেট্ৰিকত 100% শ্বিয়'ৰ। এতিয়া কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা আমি চাই লওঁ এটা এটাকৈ। প্ৰথমতে তোমালোক 133 পৃষ্ঠা বাহিৰ কৰা। 133 পৃষ্ঠা অনুশীলনী 5.1 টু নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট। টু নং কুৱেশ্যনৰ এই তিনিটা কুৱেশ্যন চাবা, 1, 3 আৰু 4। এই তিনিটা কুৱেশ্যন ইম্পৰ্টেণ্ট, 1, 3 আৰু 4। এই তিনিটাৰ পৰা যিকোনো এটা আহিব আৰু সেইটো কুৱেশ্যন এম চি কিউ টাইপৰ আহিব। মই লিখিয়ে থৈ দিছোঁ এম চি কিউ। তাৰপিছত তোমালোক 3 নং কুৱেশ্যনৰ 1 আৰু 2 এই দুটা কুৱেশ্যন চাবা, এই দুটাৰ পৰা যিকোনো এটা আহিব এম চি কিউ টাইপৰ আহিব। মই লিখিয়ে থৈ দিছোঁ এম চি কিউ। তাৰপিছত তোমালোক আহা 136 পৃষ্ঠা। 136 পৃষ্ঠাৰ উদাহৰণ 3টো চাবা ভালকৈ, এইটো মোষ্ট ইম্পৰ্টেণ্ট এম চি কিউ টাইপৰ আহিব। মই লিখিয়ে থৈ দিছোঁ এম চি কিউ, বহুত ইম্পৰ্টেণ্ট, ভালকৈ চাবা এইটো। তাৰপিছত তোমালোক আহা 137 পৃষ্ঠা। 137 পৃষ্ঠাৰ উদাহৰণ 5, এইটো মোষ্ট ইম্পৰ্টেণ্ট আৰু এইটোত 3 মাৰ্কছ থাকিব। মই লিখিয়ে থৈ দিছোঁ 3 মাৰ্কছ, তোমালোকে এইটো ভালকৈ পঢ়ি যাবা। তাৰপিছত তোমালোক আহা 138 পৃষ্ঠা। 138 পৃষ্ঠা উদাহৰণ 7, এইটো মোষ্ট ইম্পৰ্টেণ্ট, এইবাৰৰ কাৰণে ভালকৈ চাবা দেই। তাৰপিছত তোমালোক আহা 141 পৃষ্ঠা। 141 পৃষ্ঠাৰ 2 নং কুৱেশ্যনৰ 1 আৰু 2 এই দুটাৰ পৰা এটা আহিব শ্বিয়'ৰ, এম চি কিউ টাইপৰ আহিব দেই। তাৰপিছত তোমালোক চাবা 3 নং কুৱেশ্যনৰ 1 আৰু 3 এই দুটা কুৱেশ্যন চাবা, এই দুটাৰ পৰা যিকোনো এটা আহিব। তাৰপিছত তোমালোক আহা 142 পৃষ্ঠা। 142 পৃষ্ঠাৰ 4 নং কুৱেশ্যনটো চাবা, 4 নং কুৱেশ্যনটো এম চি কিউ টাইপৰ আহিব। মই লিখিয়ে থৈ দিছোঁ এম চি কিউ, এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট, 4 নং কুৱেশ্যনটো আহিব, ভালকৈ চাবা দেই। তাৰপিছত তোমালোক 9 নং কুৱেশ্যনটো চাবা, 10 নং কুৱেশ্যনটো চাবা। তাৰপিছত তোমালোক 13 নং কুৱেশ্যনটো চাবা, মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত 18 নং কুৱেশ্যনটো চাবা, মোষ্ট ইম্পৰ্টেণ্ট, এইবাৰ আহিব। তাৰপিছত তোমালোক আহা 143 পৃষ্ঠা। 143 পৃষ্ঠাৰ 19 আৰু 20 এই দুটা কুৱেশ্যন ইম্পৰ্টেণ্ট। এতিয়া আহা তোমালোক 145 পৃষ্ঠা। 145 পৃষ্ঠাৰ উদাহৰণ যিটো আছে, উদাহৰণ 11, এইটো 3 মাৰ্কৰ কুৱেশ্যন আহিব, এইটো মোষ্ট ইম্পৰ্টেণ্ট, তোমালোক ভালকৈ চাবা। তাৰপিছত তোমালোক আহা 148 পৃষ্ঠা। 148 পৃষ্ঠাৰ অনুশীলনী 5.3 এইটোৰ পৰা তোমালোক চাবা 1 নং কুৱেশ্যনৰ 1 আৰু 4 এই দুটা চাবা ভালকৈ দেই। এই দুটাৰ পৰা এটা আহিব আৰু এম চি কিউ টাইপৰ হ'ব কুৱেশ্যনটো, মই লিখিয়ে থৈ দিছোঁ এম চি কিউ। তাৰপিছত তোমালোক চাবা 2 নং কুৱেশ্যনৰ 2 আৰু 3 এই দুটাৰ পৰা এটা আহিব আৰু কুৱেশ্যনটো এম চি কিউ টাইপৰ আহিব, মই লিখিয়ে থৈ দিছোঁ এম চি কিউ। তাৰপিছত তোমালোক চাবা 3 নং কুৱেশ্যনৰ 1, 3 আৰু 5 এই তিনিটা কুৱেশ্যন চাবা, 1, 3 আৰু 5। তাৰপিছত এতিয়া আহা তোমালোক 149 পৃষ্ঠা। 149 পৃষ্ঠাৰ 7 নং কুৱেশ্যনটো চাবা, 9 নং কুৱেশ্যনটো চাবা, 10 নং কুৱেশ্যনটো চাবা, 7, 9 আৰু 10 এই তিনিটা চাবা। তাৰপিছত তোমালোক চাবা 5 নং কুৱেশ্যনটো চাবা, 6, 7 তাৰপিছত তোমালোক চাবা 10 নং কুৱেশ্যনটো চাবা, মোষ্ট ইম্পৰ্টেণ্ট। লাষ্টত এটা কুৱেশ্যন আছে 13 নং কুৱেশ্যনটো চাবা, 13 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট, এইবাৰ আহিব। মই যিকেইটা কুৱেশ্যন দেখালোঁ তাৰে ভিতৰত কমন পৰিব, তোমালোক ভালকৈ পঢ়ি যাবা। ভিডিঅ'টো যিমান পাৰা তোমাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰা যাতে সিহঁতেও পঢ়িব পাৰা। আৰু মোৰ চেনেলত যদি তুমি প্ৰথমবাৰ হোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।